নমস্কার নিউজ ইনসাইড আসাম ইউটিউব চ্যানেলটোৰ অন্য এক নতুন ভিডিওলৈ মই ইফতিকাৰে আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি হৈছে 15 আগষ্ট আৰু আজিৰ আমাৰ আটাইকেইটা খবৰেই অতিকৈ জৰুৰী খবৰ, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। লগতে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমাৰ প্ৰথম খবৰটি এটা ভয়ংকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত ছাত্ৰীক তালিবানী শাস্তি এগৰাকী শিক্ষয়িত্ৰীৰ। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, এই মুহূৰ্তত এক চাঞ্চল্যকৰ খবৰ আহি পৰিছে। 16 বছৰীয়া কিশোৰীক শিক্ষয়িত্ৰীয়ে তালিবানী শাস্তি দিছে। কলগাছিয়াৰ ৰয়েল ছায়েন্স ইনষ্টিটিউচনৰ এগৰাকী শিক্ষয়িত্ৰীৰ বিৰুদ্ধে বৰ্তমান গুৰুতৰ অভিযোগ উত্থাপন হৈছে। ৰেশ্মী অধিকাৰী নামৰ শিক্ষয়িত্ৰীগৰাকীৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন কৰা হৈছে। হোষ্টেলত উলংগ কৰি ঘূৰোৱাৰ উপৰিও বিল্ডিঙৰ ওপৰৰ মহলাৰ পৰা তললৈ ধাক্কা মাৰি দিয়াৰ অভিযোগ উত্থাপন হৈছে। আঘাতপ্ৰাপ্ত ছাত্ৰীগৰাকীক বৰ্তমান ভৰ্তি কৰোৱা হৈছে অসামৰিক চিকিৎসালয়লৈ আৰু শিক্ষয়িত্ৰীগৰাকীৰ বিৰুদ্ধে কলগাছিয়া আৰক্ষী থানাত 1000 দাখিল কৰিছে সেই ছাত্ৰীগৰাকীৰ আত্মীয় লোকে। কিন্তু অভিযুক্ত শিক্ষয়িত্ৰী ৰেশ্মী অধিকাৰীয়ে সেই কথা নিশ্চিত কৰিছে, অৰ্থাৎ এতিয়ালৈকে সেই অভিযোগ স্বীকাৰ কৰা নাই। আৰক্ষীৰ তদন্ততহে পোহৰলৈ আহিব প্ৰকৃত ৰহস্য। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো আপোনাৰ সন্তান আপোনাৰ পৰা দূৰত থাকে নেকি। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ এটা জানিবলগীয়া খবৰ, ঘৰৰ পৰা দূৰত থাকে নেকি আপোনাৰ সন্তান। যদি দূৰত থাকে তেন্তে নিশ্চয় ঘনাই আপুনি ফোন কৰে আপোনাৰ সন্তানক। সন্তানে বিচৰাখিনি দিবলৈ আপুনি সাজু হয় নিশ্চয়। সন্তানে ধন বিচাৰিলে মোবাইলৰ জৰিয়তে ধন পঠিওৱাৰ অভ্যাস আছে নেকি আপোনাৰ? যদি আপোনাৰ এনে অভ্যাস আছে তেন্তে আপুনি সাৱধান হওক, কিয়নো এতিয়া ফোন কলৰ জৰিয়তে ধন লুটিছে একাংশ দুষ্ট চক্ৰই। আপোনাৰ আৰু সন্তানৰ মাজৰ কথাসমূহ প্ৰথমে ৰেকৰ্ডিং কৰে কোনো দুষ্ট চক্ৰই আৰু তাৰপিছত তেওঁলোকৰ সকলো পূৰ্ব পৰিকল্পনা মতে হুবহু আপোনাৰ সন্তানৰ দৰে মাত দি আপোনালৈ আহিব পাৰে এনে ফোন কল। পৰিয়ালৰ যিকোনো ব্যক্তিৰ সৈতে হ'ব পাৰে অনুৰূপ ঘটনা। দ্বিতীয় ব্যক্তিৰ চাহিদা পূৰাবলৈ যাওঁতেই আপুনি জালত পৰিব। সমগ্ৰ ভাৰতৰ 80% লোকেই হেৰুৱাইছে নিজৰ ধনৰাশি। আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ সহায়তেই এই ধন লুটিছে একাংশ দুষ্ট চক্ৰই। দেশত সঘনাই বৃদ্ধি পাইছে চাইবাৰ অপৰাধ। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা ভাল খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো এই মুহূৰ্তত দৰিদ্ৰসকলক কংগ্ৰেছ চৰকাৰে প্ৰদান কৰিছে 7000 টকাৰ এটা বৃহৎ ধনৰাশি। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, এই মুহূৰ্তত জনাইছোঁ এটা ভাল খবৰ। ভূমিহীন শ্ৰমিকসকলক মাহিলী 7000 টকা প্ৰদান কৰিব এতিয়াৰে পৰা কংগ্ৰেছ চৰকাৰে। প্ৰতিশ্ৰুতি দি আখৰে আখৰে পালন কৰিছে কংগ্ৰেছ চৰকাৰে। ভূমিহীন কৃষকৰ বাবে ছত্তীশগড় চৰকাৰে এটা বিশেষ পদক্ষেপ হাতত লৈছে। এতিয়াৰে পৰা মাহিলী 7000 টকা ভূমিহীন শ্ৰমিকক দিব ছত্তীশগড়ৰ চৰকাৰে। গাঁও আৰু নগৰ অঞ্চলৰ দৰিদ্ৰ লোকসকলক আৰ্থিকভাৱে স্বচ্ছল কৰি তুলিবলৈ এই ডাঙৰ পদক্ষেপ হাতত লৈছে কংগ্ৰেছ চৰকাৰে। ভূমিহীন শ্ৰমিকক মাহিলী 7000 টকা প্ৰদান কৰিব কংগ্ৰেছ চৰকাৰে। এই মুহূৰ্তত প্ৰতিশ্ৰুতি দি আখৰে আখৰে পালন কৰি থকা দেখা গৈছে কংগ্ৰেছ চৰকাৰক। আমি পুনৰ এবাৰ জনোৱা হৈছে, ভূমিহীন কৃষকৰ বাবে ছত্তীশগড় চৰকাৰে এটা বিশেষ পদক্ষেপ হাতত লৈছে। এতিয়াৰে পৰা মাহিলী 7000 টকা ভূমিহীন শ্ৰমিকসকলক প্ৰদান কৰিব ছত্তীশগড়ৰ চৰকাৰে। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ, এটা ডাঙৰ খবৰ, এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ এটা ডাঙৰ খবৰ। ধুবুৰী জিলা পৰিষদৰ কাৰ্যালয়ত দুৰ্নীতি নিবাৰক শাখাৰ অভিযান চলিছে। এই অভিযানত আটক কৰে CEO বিশ্বজিৎ গোস্বামীক। দীৰ্ঘদিনৰ পৰা চৰকাৰী আঁচনিৰ কমিছন লোৱাৰ অভিযোগ উত্থাপন হৈছিলে এই CEOজনৰ বিৰুদ্ধে আৰু অৱশেষত আটক কৰে CEO বিশ্বজিৎ গোস্বামীক। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা চাঞ্চল্যকৰ খবৰ, কিয়নো এই মুহূৰ্তত পুনৰ দুই মহিলাক নগ্ন কৰি প্ৰহাৰ কৰাৰ
খবর আহি পৰিছে এই মুহূৰ্তত জনাইছো এক সঞ্চয়লকৰ এক ভয়ংকৰ খবৰ পুনৰ দুই গৰাকী কৈ মহিলাৰ বস্ত্ৰ হৰণ কৰি এদল পাখণ্ডই আক্ৰমণ কৰিছে মণিপুৰৰ জঘন্য ঘটনা পুনৰাবৃত্তি যেন পশ্চিমবংগত মালদাত দুই গৰাকী জনজাতীয় মহিলাক নংগ কৰি প্ৰহাৰৰ উন্মাস লোকৰ হহ পুৰুষ আৰু মহিলা মিলিত হৈ প্ৰহাৰ কৰে এই দুই গৰাকী মহিলাক চুলিত ধৰি সুসুৰাই জোতা চেণ্ডেলেৰে মহিলা দুগৰাকীক প্ৰহাৰ কৰাৰ অভিযোগ আহি পৰিছে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এই পাশৱিক ঘটনা চুৰিৰ অপৰাধতে দুগৰাকী মহিলাক প্ৰহাৰ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে এই ঘটনাৰ ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল কৰিছে বিজেপি নেতা অমিত মালবীয় আৰু লকেট চেটাৰ্জীয়ে বিজেপি নেতা অমিত মালবীয়ৰ দাবী এই ঘটনা মালদাৰ বামনগোলা থানাৰ অন্তৰ্গত পাকুৱাহাটৰ এই ভিডিঅ' শ্বেয়াৰ কৰি পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীক সমালোচনাৰ বিজেপিৰ বৰ্তমান কেইবাটাও ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰচাৰ হৈ পৰিছে এই খবৰ আজি আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ এটা ডাঙৰ খবৰ কিয়নো আগন্তুক 15 দিনৰ বাবে প্ৰতিখন গাঁৱলৈ যাব চৰকাৰ হয় আপুনি একেবাৰে ঠিকেই শুনিছে গাঁৱৰ প্ৰতিখন দুখীয়া লোকে লাভ কৰিব চৰকাৰী আঁচনিৰ সুবিধা ৰেচন কাৰ্ড অৰুণোদয় পি এম কিষাণৰ ধন নোপোৱা লোকসকলৰ নাম নিজেই লিখি আনিব চৰকাৰে এতিয়াৰে পৰা হিতাধিকাৰীক বিচাৰি গাঁৱে ভূঁৱে অভিযান চলাব ৰাজ্য চৰকাৰে ছেপ্টেম্বৰত ৰাজ্যৰ প্ৰতিটো দুখীয়া পৰিয়ালৰ ওচৰলৈ যাব হিমন্ত চৰকাৰ হয় আপুনি একেবাৰে ঠিকেই শুনিছে প্ৰতিটো দুখীয়া পৰিয়ালে লাভ কৰিব অৰুণোদয় আঁচনিৰ লগতে ৰেচন কাৰ্ডৰ সুবিধা ইয়াৰ লগতে প্ৰতিগৰাকী বিধৱাৰ নাম সন্নিৱিষ্ট হ'ব লাগিব অৰুণোদয় আঁচনিত গাঁৱৰ প্ৰতিটো দুখীয়া পৰিয়ালে লাভ কৰিব 5,00,000 টকাৰ সম্পূৰ্ণ বিনামূলীয়া চিকিৎসা সেৱা কেৱল ইমানেই নহয় ইয়াৰ লগতে প্ৰতিজন কৃষকক দিয়া হ'ব পি এম কিষাণ সন্মান নিধিৰ ধনসমূহ গাঁৱলৈ গৈ অভিযান চলাব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে মন্ত্ৰী বিধায়কৰ লগতে খুদ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা যাব প্ৰতিখন গাঁৱে গাঁৱে আগন্তুক ছেপ্টেম্বৰ মাহৰ 15টা দিন সমগ্ৰ চৰকাৰ থাকিব প্ৰতিখন গাঁৱত চৰকাৰে দিয়াৰ পাছতো কিয় সুবিধা লাভ নকৰে ৰাইজে সেয়াও নিৰীক্ষণ কৰিব স্বয়ং চৰকাৰে এই মুহূৰ্তত আহি পৰিছে আজিৰ আমাৰ এটা সুখবৰ এটা বিৰাটেই ভাল খবৰ কিয়নো এতিয়াৰে পৰা দেশৰ 2,00,000 পৰিয়ালক চৰকাৰে প্ৰদান কৰিব 4টাকৈ LED লাইট হয় আপুনি একেবাৰে ঠিকেই শুনিছে এই মুহূৰ্তত এটা ভাল খবৰ দেশৰ 2,00,000 পৰিয়ালে লাভ কৰিব বিনামূলীয়া LED বাল্ব এতিয়া বিদ্যুতৰ গ্ৰাহকলৈ বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰায় 50,00,000 পৰিয়ালক 4টাকৈ LED বাল্ব প্ৰদান কৰাৰ ঘোষণা কৰিছে মুহূৰ্তত মুখ্যমন্ত্ৰী ডাঙৰীয়াই ৰাজ্যিক কেবিনেটৰ বৈঠকত লোৱা হৈছে এই ডাঙৰ এই বৃহৎ সিদ্ধান্ত 100 ইউনিটতকৈ কম বিদ্যুৎ ব্যৱহাৰ কৰা প্ৰতিটো পৰিয়ালেই লাভ কৰিব এই LED বাল্বৰ সুবিধা বিদ্যুতৰ বিলৰ ক্ষেত্ৰত সকাহ দিয়াৰ বাবেই এই সিদ্ধান্ত লৈছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে 2,00,000 পৰিয়ালে লাভ কৰিব সম্পূৰ্ণ বিনামূলীয়াকৈ 4টাকৈ LED বাল্ব বিদ্যুৎ